নমস্কাৰ আমি লৈ আহিছোঁ Diksha এপটো কেনেকৈ শিক্ষণ ক্ষেত্ৰত ব্যৱহাৰ কৰিব পাৰি আৰু ইয়াক কেনেকৈ ব্যৱহাৰ উপযোগীকৈ ডাউনলোড কৰি ইনষ্টল কৰি ল'ব পাৰি তাৰ বিষয়ে আলোচনা কৰিবৰ বাবে আমি Diksha এপটো ডাউনলোড কৰিবৰ বাবে প্ৰথমতে আমাৰ এটা ব্ৰাউজাৰলৈ যাম মই ইয়াত Google Chrome লৈছোঁ যিকোনো ব্ৰাউজাৰ ব্যৱহাৰ কৰিব পাৰিব Google Chromeত গৈ সার্চ বাৰত লিখিম Diksha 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 লিখাৰ লগে লগে Diksha এপ আমি সার্চ কৰিম আপোনালোকে দেখিছে Diksha নেশ্যনেল টিচাৰ প্লেটফৰ্ম ফৰ ইণ্ডিয়া তাতে ক্লিক কৰিব লাগিব ইয়াত ক্লিক কৰাৰ লগে লগে ইনষ্টল আহিব দেখিছে Diksha নেশ্যনেল টিচাৰ প্লেটফৰ্ম ফৰ ইণ্ডিয়া আমি ইনষ্টল ক্লিক কৰিম এতিয়া ডাউনলোড হৈ আছে ডাউনলোড হওঁতে অকণমান দেৰি লাগিব 11.37 MB হয় ইনষ্টলিং হৈ আছে এটা ওপেন কৰিম ওপেন কৰাৰ লগে লগে এলাও কৰিবলৈ কৈছে এলাও কৰিম Diksha এটা আপোনালোকে ইয়াৰ ল্যাঙ্গুৱেজ বিচাৰিছে হিন্দী ইংলিছ অসমীয়া বাংলা আমি ইংলিছত ক্লিক কৰিম কন্টিনিউ টিচাৰ এজ ষ্টুডেণ্ট এজ আদাৰ্ছ আছে আপোনালোকে যিকোনো কৰিলে হ'ব আমি টিচাৰত ক্লিক কৰি দিছোঁ এতিয়া আপুনি স্ক্যান কিউআৰ কোড কৈছে এটো যদি এটা স্ক্যান কিউআৰ কোডৰ কাষত যেটো চিন আছে সেই চিনটোত যদি আপুনি চুই দিয়ে আপোনাৰ কেমেৰাটো তলত অন হৈ যাব আৰু তাক আপুনি কিউআৰ কোডটো ওপৰত ধৰাৰ লগে লগে যেটো লেসনৰ কিউআৰ কোডটো ওপৰত ধৰিব সেই লেসনটোৰ কন্টেন্টখিনি পাই যাব আৰু যদি কিতাপখনৰ ওপৰত কিউআৰ কোডটো ধৰে তেন্তে আপুনি সেই কিতাপখন পাই যাব কিন্তু আমি এতিয়া আমাৰ হাতত যেটো ওচৰত কিতাপ নাই আমি স্ক্যান নকৰো আমি আমাৰ যেটো প্রোফাইল আছে প্রোফাইলটো আমি এডিট কৰি দিম হেমতে আমি ক্লাসটো সিলেক্ট কৰিম তেনেকৈ আমি কিতাপখন পাই যাম যিখন লাগে সিলেক্ট বোৰ্ড ষ্টেট আসাম সিলেক্ট কৰিলো ইয়াতে CBSE আছে IGOT আছে এনেকৈ ষ্টেট অন্ধ্ৰ প্ৰদেশ এনেকৈ আছে আমি ষ্টেট আসাম সাবমিট কৰিলো কৰি সাবমিট কৰি দিছো এটা মিডিয়াম সুধিছে আমি কি মিডিয়ামৰ আসামিজ মিডিয়াম সিলেক্ট কৰি দিছো ইয়াতে বেঙ্গলী বড়ো ইংলিশ আৰু হিন্দী গুটেকিটা মিডিয়ামত আছে আমি আসামিজ মিডিয়াম সিলেক্ট কৰিছো ইয়াৰ পিছত ক্লাস আপোনালোকে দেখিছে ক্লাস 1 ৰ পৰা ক্লাস 10 লৈকে আছে ইয়াৰ আগলৈকে 1 2 3 4 এই চাৰিটা ক্লাসৰ নাছিল কিন্তু বৰ্তমানে আহিছে কিন্তু এতিয়াও আপোনালোকে কিউআৰ কোডত এতিয়া এই বছৰ কিতাপখিনিত কিন্তু আপোনালোকে 1 2 3 4 কিউআৰ কোড নাপাব 5 পৰা কিউআৰ কোড পাব কিতাপত কিন্তু এতিয়া আপুনি ইয়াত সিলেক্ট কৰিলে সেই 1 2 3 4 যিকোনো ক্লাসৰ কন্টেন্ট যিখিনি কন্টেন্ট আপলোড আছে ইয়াত সেইখিনি পাব পাৰিব এতিয়া আপুনি আমি ক্লাস 5 সিলেক্ট কৰিছো আৰু সাবমিট কৰি দিছো কন্টিনিউ ক্লাস 5 সিলেক্ট কৰাৰ পিছত ষ্টেট আসাম আসামিজ আৰু ক্লাস 5 কন্টিনিউ কৰিবলৈ কৈছে আমি কন্টিনিউ কৰি দিছো প্রোফাইল আপডেট সাকসেসফুল বুলি আহিছে তে আসামিজ মিডিয়াম আমি এতে ক্লাস 5 ৰ আপোনালোকে দেখিছে ইয়াতে আসামিজ মিডিয়ামৰ অংকুৰণ পঞ্চম ভাগ আমি আমাৰ পৰিবেশ নতুন গণিত ইয়াতে সি মোৰ বুকস ফৰ কন্টেন্ট এনেকৈ আছে তে আমি এখিনি কিতাপৰ আৰু বেছি ইয়াত থকা বাহিৰ অন্য কন্টেন্টখিনি ইয়াত চাব পাৰিলে আমি চাব পাৰিম এতিয়া আমি আগলৈ আগবাঢ়ি যাম আমি এতিয়া নতুন গণিত পঞ্চম ভাগলৈকে আগবাঢ়িছো কেনেকৈ কিতাপখন আমি ব্যৱহাৰ কৰোঁ তাক চাবৰ বাবে এতিয়া নতুন গণিত পঞ্চম ভাগখন মুকলি হৈছে ইয়াত আমি প্লে কৰিম এটা চাব আপোনালোকে অল আছে অলত ভিডিও আৰু ডকুমেন্টছ দুইটা আকাৰত পাব আপোনালোকে তাক যেটো ব্যৱহাৰ কৰে যেনেকৈ
আমি সাধাৰণতে ভিডিঅ' আগেটিত থকাখিনিয়ে চাম ভিডিঅ' প্লে কৰিম লোডিং হৈছে কণ্টেণ্টখিনি সংখ্যাৰ স্থানীয় মান আমি ইয়াত দেখিছোঁ পাঠ 1 আছে 2 আছে 3 আছে 4 আৰু 5 নাই 6 আছে 7 নাই 8 আছে এনেকৈ এটা কথা মন কৰিব এতিয়ালৈকে দীক্ষা এপত সকলো পাঠৰ কণ্টেণ্টখিনি হোৱা নাই আপলোড হোৱা নাই আমি ইয়াতে 1 2 3 4 5 নাই 6 7 নাই 8 এইকেইটা পাঠৰ আমি ল'ব পাৰোঁ এইটো পঞ্চম শ্ৰেণী গণিতৰ যদি লওঁ আমি তাৰে এটা সিলেক্ট কৰিছোঁ কোন 2 নম্বৰ পাঠটোকে আমি সিলেক্ট কৰি ক্লিক কৰি দিছোঁ এংগল এতিয়া প্লে কৰিম কণ্টেণ্টটো ডাউনলোড হৈছে এংগল অকণমান সময় লাগে আমি অপেক্ষা কৰিব লাগিব অকণমান আপলোড হোৱালৈকে হৈ গৈছে আমি এইটো হোৱাৰ লগে লগে দেখিছোঁ কোন গণিত পঞ্চম শ্ৰেণী এনেকৈ আছে আপুনি মন কৰিলে দেখিব বাওঁহাতে আৰু সোঁহাতে দুটা কাৰ আছে আমি কাৰটো চুই দিলে নেক্সটলৈ যাব পাৰিম নেক্সটলৈ আহিলোঁ ইয়াতে বিষয় গণিত পাঠ কোন এনেকুৱা ধৰণৰ কথাখিনি লিখা আছে মূল শব্দ কোন বাহু সমকোণ এইখিনি পঢ়িব পাৰিব ইয়াৰ পিছলৈ গ'লোঁ কোন চিহ্ন অহা বুলি কৈছে ইয়াতে আমি কোনখিনি কোন আছে কোনখিনি নাই এইখিনি আপোনালোকে দেখুৱাইছে কোনকেইটা ইয়াত ইণ্ডিকেট কৰিছে এতিয়া ইয়াত চাব চিত্ৰ সহায়ত কোন আৰু বাহুকেইটা চুই চাওঁ আহা এতিয়া ইয়াতে আপোনালোকে চাব এইটো যদি বাহুকেইটা চুই দিয়ে বাহু বুলি কয় কোনকেইটা চুই দিলে কোন বুলি ক'ব বাহু বাহু কোন কোন বাহু এইটো ল'ৰা ছোৱালী কৰি ভাল পাব আৰু তেওঁলোকৰ কোন আৰু বাহুৰ ধাৰণাটো স্পষ্ট হ'ব ইয়াৰ পিছত দিছে চিত্ৰসমূহত থকা কোণৰ সংখ্যা তলত দিয়া সংখ্যাৰ লগত 8টা নিমিলোৱা এতিয়া ইয়াতে 4টা কোণ দিয়া আছে প্ৰথমটোত আমি 4টা কোণ থকাটো আনি ইয়ালৈ ঠেলি আনি ইয়াত লগাব লাগিব এনেকৈ ইয়াত ত্ৰিভুজটো 3টা কোণ আছে এতিয়া 8টা কোণলৈ আমি 8টা নিম 5টা কোণলৈ 5টা নিম এনেদৰে মিলাব লাগিব আমি এতিয়া আমাৰ 6টা 5ৰ পোনে পোনে 5টা 8ৰ পোনে পোনে 8টা আমি এনেকৈ মিলালোঁ মিলাই আমি নেক্সটলৈ যাম নেক্সটলৈ যোৱাৰ লগে লগে সম্পূৰ্ণ শুদ্ধ হ'লে চিন পাম কিন্তু যদিহে আমি ভুল কৰোঁ কি হ'ব চাব কাৰণ এনেকৈ আছিলে আমি ভুল কৰি দিম এতিয়া ভুল কৰি দিলোঁ কৰি আমি নেক্সটলৈ গুচি গ'লোঁ এয়াই শুদ্ধ বুলি আমাৰ ৰিজাল্ট ওলালে 5টাৰ ভিতৰত আমি 3টা পাৰিলোঁ এতিয়া নেক্সটলৈ যাম নে ট্ৰাই এগেইন কৰিম এইটো সুধিছে আমি এতিয়া নেক্সটলৈ যাম যিহেতু এটা আমি ট্ৰাই কৰিছিলোঁ এতিয়া এটা কোণমান যন্ত্ৰৰ লগত চিনাকি হ'বলৈ দিছে কেন্দ্ৰবিন্দু কোনটো অনুভূমিক ৰেখা ইত্যাদি এই কোণমান যন্ত্ৰটো ইয়াত দেখুৱাইছে ইয়াৰ পিছত এটা ভিডিঅ' দিছে ভিডিঅ'টোত কি আছে এখন লুৰ খিৰিকীৰ সাজোনটোত কিছুমান কোণ দেখা গৈছে বেঙুনীয়া ৰঙা আৰু সেউজীয়া এই 3টা কোণ স্পষ্টকৈ জিলিকি আছে আহাচোন এই কোণকেইটা কোণমান যন্ত্ৰৰ সহায়ত জুখি চাওঁ বেঙুনীয়া কোণটো কোণমান যন্ত্ৰৰ সহায়ত জুখিলে দেখা পাম ইয়াৰ মান 90 ডিগ্ৰীতকৈ বেছি অৰ্থাৎ ই এটা স্থূল কোণ আকৌ ৰঙা কোণটো কোণমান যন্ত্ৰৰ সহায়ত জুখিলে দেখা পাম ইয়াৰ মান 90 ডিগ্ৰী অৰ্থাৎ ই এটা সমকোণ আকৌ সেউজীয়া কোণটো কোণমান যন্ত্ৰৰ সহায়ত জুখিলে দেখা পাম ইয়াৰ মান 90 ডিগ্ৰীতকৈ কম অৰ্থাৎ ই এটা সূক্ষ্ম কোণ গতিকে তোমালোকে দেখিলা যে আমি দৈনন্দিন জীৱনত পাই থকা এনে বহুতো বস্তুতে কোণৰ সাজোন বিচাৰি পাওঁ এতিয়া এই কোণৰ জুখিবৰ কাৰণে এই ভিডিঅ'টোৰ দ্বাৰা কোণ কেনেকৈ জোখা হয় তাক দেখুওৱা হ'ল আমি নেক্সটলৈ যাম কোণমান যন্ত্ৰৰ সহায়ত কোণ জুখিবৰ বাবে আমি ABC এডাল বাহু আৰু BD এই দুডাল বাহুৰ সৃষ্টি কৰা দুটা কোণ নীলা ৰঙৰ এই সূক্ষ্ম কোণটো আৰু সেউজীয়া ৰঙৰ এই স্থূল কোণটো লৈছোঁ মন কৰিবলগীয়া কথা যে কোণমান যন্ত্ৰৰ আনুভূমিক ৰেখা আৰু যিটো কোণ জুখিম তাৰ বাহুডাল ওপৰা ওপৰিকৈ পৰিব লাগিব আৰু কোণমান যন্ত্ৰৰ কেন্দ্ৰবিন্দুটো কোণটোৰ শীৰ্ষবিন্দুত
সঠিকভাৱে কৰিব লাগিব। ঠিক এনেধৰণে এতিয়া দেখিছা বাহু দুডাল সমানত পৰিছে আৰু কেন্দ্ৰবিন্দুটো পৰিছে। এনেধৰণে ল'লে আমি সঠিকভাৱে কোণটো জুখিব পাৰিম। কিন্তু ভুলবশতঃ যদি আমি কোণমান যন্ত্ৰটোক বেঁকা কৰি এনেধৰণে লওঁ তেতিয়া আমি কোণৰ সঠিক মাপটো উলিয়াব নোৱাৰিম। সেয়েহে আমি পূৰ্বতে দেখুৱাৰ দৰে শুদ্ধভাৱে কোণমান যন্ত্ৰটো ৰাখি ল'ব লাগিব। আহা এতিয়া জুখি চাওঁ কোণমান যন্ত্ৰৰ সহায়ত কোণটো। এয়া কোণমান যন্ত্ৰটো সঠিকভাৱে বহালোঁ আৰু এইফালৰ নীলা ৰঙৰ কোণটো জুখি চাম আমি দুডাল মাপ আছে, তাৰে 0ৰ পৰা যিডাল আৰম্ভ হৈছে সেইডাল আৰম্ভ কৰিম 0, 10, 20, 30, 40, 50 অৰ্থাৎ এইফালৰ নীলা ৰং দিয়া কোণটোৰ মাপটো হ'ব 50 ডিগ্ৰী। বিপৰীত দিশৰ কোণটো যদি আমি চাওঁ, যিটো সেউজীয়া ৰঙৰ দ্বাৰা বুজোৱা হৈছে, তাৰ মানটো জুখিবৰ বাবে আকৌ আমি 0ৰ পৰা গণনা আৰম্ভ কৰিম। 0ৰ পৰা গৈ আমি দেখা পাম যে সেই কোণটোৰ মান হ'ল 130 ডিগ্ৰী। এই পাঠটোৰ বাবে সংযোগ কৰা এইটো আছিল দ্বিতীয় ভিডিঅ'। ইয়াৰ পিছলৈ যাম আমি এইটো চোৱাৰ পিছত। এতিয়া যিবোৰ কোণৰ মাপ 90 ডিগ্ৰী সেইবোৰক কোৱা হয়, আমি ইয়াত খালী ঠাই পূৰ কৰাব লাগে। যিবোৰ কোণৰ মান 90 ডিগ্ৰীতকৈ সৰু এইবোৰ কোৱা হয় খালী ঠাই পূৰ কৰিব। দুই সমকোণৰ সমান যোগফল ডিগ্ৰী খালী ঠাই পূৰ কৰিব লাগিব। এতিয়া যিহেতু আমি খালী ঠাইকেইটা পূৰ নকৰিলোঁ, সেয়েহে আমাৰ কটা চিন আহিলে আমি নেক্সটলৈ যাব ট্ৰাই এগেইন কৰিব পাৰোঁ। এই খালী ঠাইকেইটা শুদ্ধকৈ পূৰা কৰিলে নম্বৰ পাব, নহ'লে কটা চিন ওলাব। আৰু এটা বা দুটা ভুল হ'লে 3ৰ ভিতৰত 1, 3ৰ ভিতৰত 2 এনেকুৱা ধৰণৰ ওলাব। আমি নেক্সটলৈ যাম। নেক্সটলৈ যোৱাৰ লগে লগে ইয়াত ইউ জাষ্ট কমপ্লিট বুলি কৈছে এনেধৰণে। এতিয়া আমাৰ দীক্ষা এপটো আমি এনেধৰণে আমাৰ নিজৰ আৱশ্যকীয় ক্লাছটো আমি বাছি লৈ ব্যৱহাৰ কৰিব পাৰোঁ আৰু তাৰ দ্বাৰা আমি আমাৰ যিকোনো পাঠৰ, যিখিনি পাঠৰ অৱশ্যে সকলো পাঠৰ কণ্টেণ্ট সম্পূৰ্ণৰূপে নাই, যিখিনি পাঠৰ আছে সেই পাঠখিনি আমি চাই নিজেও আমি সহায় ল'ব পাৰোঁ। আৰু বিশেষকৈ এইটো যদি ছাত্ৰ ছাত্ৰীক এপছটো ডাউনলোড কৰি তেওঁলোকক ব্যৱহাৰ কৰিবলৈ দিওঁ, তেওঁলোকে সুন্দৰকৈ ইয়াৰ সহায়ত তেওঁলোকৰ পাঠ গ্ৰহণ কৰিব পাৰিব। আমি আজিৰ যি আমাৰ আলোচনা ইমানতে সামৰণি মাৰিব খুজিছোঁ। ধন্যবাদ।